সো হেল্লো গাইজ, আৰু এটা ইম্পৰ্টেণ্ট টপিক লৈ আহিছোঁ আজি কাৰেণ্ট এফেয়াৰ্ছত আপোনালোকৰ আগত। চ' অলৰেডি আগৰ টপিকটো অলৰেডি আমাৰ ষ্ট্ৰীম হৈছে, সেইটো হয়তো আপোনালোকে চাইছে। আৰু ছেকেণ্ড টপিকটো আজি আছিলে US কলছ অন ইণ্ডিয়ান মিডিয়া টু বেন ৰাছিয়ান ষ্টেট মিডিয়া নেটৱৰ্ক RT। চ' RT বুলি এটা নেটৱৰ্ক মিডিয়া চেনেল আছে ৰাছিয়াৰ, যিটোৰ ওপৰত USA অলৰেডি চেংচন লগাইছে আৰু ইণ্ডিয়াকো এপিল কৰিছে বা প্লি দিছে যে আপোনালোকে এই চেনেলটো বেন কৰি দিয়ক। কিন্তু আমাৰ এই মিনিষ্ট্ৰি অফ এক্সটাৰ্নেল এফেয়াৰ্ছে কৈছে এইটো আমাৰ লগত কি কয় ৰিলেভেণ্ট নহয়, বা আমি এইটো ইণ্টাৰনেল মেটাৰ্ছত আপোনালোকক সোমাব নোখোজো, আৰু আমাক কোনো ধৰণৰ ৰাছিয়ান নিউজ যোনটো নেটৱৰ্ক চেনেল এইটোৱে কোনো প্ৰব্লেম দিয়া নাই। চ' ইয়াত ডিফাৰেণ্ট আপোনালোকে নিউজ আইটেমছবিলাক কৰিব চাব, ইয়াতো দিছে ইণ্ডিয়া ৰিফিউজেছ টু ৱাৰ্ক উইথ দ্য US। কিন্তু মেটা যোনটো ফেচবুক বুলি আগতে কৈছিলে, তেওঁলোকে কিন্তু ৰাছিয়ান ষ্টেট মিডিয়া নেটৱৰ্ক RT বেন কৰিছে। চ' সেইটো বাৰু এটা তেওঁলোকে এটা প্ৰাইভেট অৰ্গেনাইজেশ্যন, কিন্তু আমাৰ দেশ হিচাপে আমি RT-ৰ ওপৰত কোনো ধৰণৰ একশ্যন এতিয়ালৈকে লোৱা নাই। চ' আৰু তেনেকুৱা ধৰণৰ আৰ্টিকলছ বা আপোনালোকে নিউজ পেপাৰটো পঢ়িব পাইছে, US কলছ অন ইণ্ডিয়া টু বেন ৰাছিয়ান ষ্টেট মিডিয়া নেটৱৰ্ক RT, মিনিষ্ট্ৰি অফ এক্সটাৰ্নেল এফেয়াৰ্ছ অফিচিয়েল চে নট ৰিলেভেণ্ট টু আছ। তেনেকে আপোনাৰ US আৰ্জেস ইণ্ডিয়া টু বেন ৰাছিয়ান মিডিয়া RT, মিনিষ্ট্ৰি অফ এক্সটাৰ্নেল এফেয়াৰ্ছ চেজ দ্য মেটাৰ ডাজ নট পাৰ্টেইন টু ইণ্ডিয়া। চ' দিজ আৰ ইণ্ডিয়াছ ৰেছপঞ্চ। চ' এইকেইদিনত যথেষ্ট ধৰণৰ US-ৰ ইলেকশ্যন লৈ পেলাইও তেওঁলোকৰ US-ত যিটো কেম্পেইন চলি আছে আপোনালোকে দেখা পাইছে। চ' সেই ৰিলেটেড নিউজটো সেইকাৰণে ইম্পৰ্টেণ্ট হৈ যায় ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ পিনৰ পৰা। চ' একচুৱেল নিউজটো কি আছিলে কি, ৰিচেণ্ট ডেভেলপমেণ্টছত USA কি কৰিলে, ইউনাইটেড ষ্টেটছে কি কৰিলে, ইণ্ডিয়াক কৈছে কি প্লিজ বেন দ্য ৰাছিয়ান নিউজ চেনেল RT, যিটো আগতে কি বুলি জনা আছিলে ৰাছিয়া টুডে বুলি জনা আছিলে। আৰু কিহৰ কাৰণে বেন কৰিব দিছে, কৈছে কি দিছ ইজ নাথিং বাট এ প্ৰপগেণ্ডিষ্ট চেনেল, বা এইটো প্ৰপগেণ্ডা ফেলোৱা এটা মেচিন বুলি কৈছে। প্ৰপগেণ্ডা তৈয়াৰ কৰা বা প্ৰপগেণ্ডা তেওঁলোকে স্প্ৰেড কৰা এটা তেওঁলোকে মেচিন বুলি আখ্যা দিছে, ঠিক আছে। চ' দিছ ৰিকুৱেষ্ট ফলোজ দ্য US বেন অন RT, উইচ ৱাজ ইমপ্লিমেণ্টেড ডিউ টু এলিগেশ্যনছ অফ ইটছ ইনভলভমেণ্ট ইন ইনফ্লুয়েঞ্চিং আমেৰিকান ইলেকশ্যনছ এণ্ড স্প্ৰেডিং মিছ ইনফৰমেশ্যন। চ' USA এই বেনটো RT-ৰ ওপৰত কিয় কৰিছে, তেওঁলোকে একিউজ কৰিছে যে ৰাছিয়ান এই যোনটো নেটৱৰ্ক চেনেল আছে বা মিডিয়া নেটৱৰ্ক আছে, তেওঁলোকে আমেৰিকান ইলেকশ্যনত যিসকল ভোটাৰ আছে তেওঁলোকক মিছগাইড কৰিছে, মিছ ইনফৰমেশ্যন স্প্ৰেড কৰিছে আৰু তেওঁলোকক মিছলিড কৰিছে, মিছলি ইনফ্লুৱেঞ্চ কৰিছে। চ' যিহেতু আমাৰ তেওঁলোকৰ ইলেকশ্যনটো অতি সোনকালে আহি আছে, গতিকে মানুহসকলক যাতে মিছলিড নহয় সেইটো কাৰণে তেওঁলোকে বেন কৰা বুলি উল্লেখ কৰিছে, ঠিক আছে। চ' হোৱাট ইজ দ্য একিউজেশ্যনছ বা হোৱাট আৰ দ্য একিউজেশ্যনছ ডেট ৱেৰ মেড বাই USA। চ' RT'স বেন ইন USA ৱাজ ইনিচিয়েটেড আফটাৰ কনচাৰ্ণছ ৱেৰ ৰেইজ এবাউট ইটছ ৰোল ইন মেনিপুলেটিং পাব্লিক অপিনিয়ন ডিউৰিং 2016 US ইলেকশ্যন। চ' 2016ৰ US ইলেকশ্যনতে অলৰেডি পাব্লিক অপিনিয়নবিলাক, মানুহে কাক ভোট দিব, মানুহে কেনেদৰে কেম্পেইনত ভাগ ল'ব, মানুহে কাৰ কথা শুনিব, কেনেকুৱা ধৰণৰ এখন দেশৰ ষ্ট্ৰেটেজি থাকে বা ষ্টেটছ থাকে তাতে, যিবিলাক ষ্টেটছবিলাকৰ কেনেকুৱা কেনেকুৱা ষ্ট্ৰেটেজি আছে, তাৰ ৰিপ্ৰেজেণ্টেটিভে কেনেকুৱা কথা কৈছে, কোনবোৰ কথাত মানুহে পতিয়ন যায় তেওঁলোকক ভোট দিব, কোনবিলাক কথা বিচাৰ নকৰিব, সেইখিনি মানুহৰ নিজৰ অপিনিয়নৰ ওপৰত নিৰ্ভৰ কৰে, ৰাইট? চ' দে ডোণ্ট ৱান্ট ডেট, বা তেওঁলোকে ভাবিছে যে একিউজ কৰিছে যে ৰাছিয়ান মিডিয়া চেনেল যোনটো RT আছে, পাব্লিক মিডিয়া চেনেল, তেওঁলোকে 2016 চনত কিন্তু পাব্লিকক ইনফ্লুয়েঞ্চ কৰিছিলে এডভাৰ্চলি, ডেটছ ৱাই তেওঁলোকে কৈছে কি দিছ ইজ ওৱান অফ দ্য ৰিজন, সেইকাৰণে আমি এই বেনটো ইনিচিয়েট কৰিছোঁ, ঠিক আছে। American authorities accuse RT of being an arm of Kremlin, deliberately spreading disinformations to disrupt democratic processes, not only US but across the globe. So, according to the US, USA কৈছে কি এই যোনটো ৰাছিয়ান প্ৰপগেণ্ডিষ্ট চেনেল বুলি যিটো তেওঁলোকে অভিহিত কৰিছে, সেই চেনেলটোৱে কি কৈছে, যোনটো আমাৰ ডেমক্ৰেটিক প্ৰচেছত, হয়নে নহয়, আমেৰিকাৰ ডেমক্ৰেটিক প্ৰচেছত ইলেকশ্যন হয় আৰু তাৰ লগতে ভাৰতৰ চনত ভাৰত ৱৰ্ল্ডৰ যিমানকেইটা ডেমক্ৰেটিক কাণ্ট্ৰি আছে, যিবোৰ ডেমক্ৰেটিক কাণ্ট্ৰি আছে, সেইবোৰতো তেওঁলোকে ডেমক্ৰেটিক প্ৰচেছটো যাতে ভায়লেট কৰিব পাৰে তাৰ কাৰণে তেওঁলোকে কনষ্টেণ্টলি চেষ্টা কৰি আহিছে বুলি তেওঁলোকে তাতে একিউজেশ্যন কৰিছে, ঠিক আছে। চ' US ছেক্ৰেটাৰী অফ ষ্টেট তেখেতে কৈছে, ব্লিংকেন, তেওঁ একিউজ কৰিছে, তেওঁলোক ভোকেল ক্ৰিটিক অফ RT, মানে তেওঁ RT-ক যথেষ্ট ধৰণে ক্ৰিটিচাইজ কৰি থাকে তেওঁলোকৰ একশ্যনছবিলাকত, তেওঁলোকক একিউজ কৰিছে যে ডিপলি তেওঁলোক ইণ্টাৰটুইণ্ড আছে উইথ ৰাছিয়ান ইণ্টেলিজেন্স এফৰ্ট। চ' তেওঁলোকে নট অনলি দ্যাট নিউজ চেনেল, আৰু তেওঁলোকে ৰাছিয়ান ইণ্টেলিজেন্সকো লগত মিলি পেলাই যোনটো ডেমক্ৰেটিক ইলেকশ্যন প্ৰচেছ আছে বা ডেমক্ৰেটিক কাণ্ট্ৰি এখনত যেনেকুৱা ধৰণৰ ছিষ্টেম থাকিব লাগে, সেইটো ডিষ্ট্ৰাপ্ট কৰিবৰ কাৰণে চেষ্টা কৰিছে বুলি একিউজ কৰিছে, ঠিক আছে। Blinken had further accused the channel of having cyber competence capable of undermining democratic institution and processes. Ako same kotha te koise je democratic institutions bilaka ba democratic process of ongkhogron kara institute bilak democratic
প্রদেশবিলাকত থকা যিবিলাক ডেমোক্রেটিক ইনস্টিটিউশনস আছে, তেওঁলোকৰ যি ডেমোক্রেটিক প্রসেসৰ মাজেৰে তেওঁলোকৰ ইলেকশন হয় বা যিবিলাক প্রসেস আছে সেইবিলাক আগবাঢ়ে, সেইবিলাকক যাতে তেওঁলোকে ডিসরাপ্ট কৰিব পাৰে বা তেওঁলোকে গণ্ডগোল কৰিব পাৰে বা থ্রু সাইবার মানে ধরক যিবিলাক আজিকালি ডিজিটাল প্রসেস আছে বা যিবিলাক ডিজিটাল ক্রাইম কৰি আছে থ্রু সাইবার গ্যাম্বলিং বা সাইবার কম্পিটেন্স বুলি উল্লেখ কৰিছে। ওকে, সো তেওঁলোকে সেইটোৰ থ্রুয়েদি যথেষ্ট ধৰণে ইনফ্লুয়েন্স কৰিছে বুলি একিউজ কৰা হৈছে। ঠিক আছে, US Secretary of State Antony Blinken announced further sanctions on RT, claiming that the media organization has offices around the world including India. কৈছে যে তেওঁলোকৰ এই RT অফিচ নট অনলি ডিফাৰেণ্ট মানে ৱৰ্ল্ডৰ বিভিন্ন ঠাইত তেওঁলোকৰ অফিচ আছে ইনক্লুডিং ইণ্ডিয়া, আৰু দিজ আৰ নাথিং বাট ডি ফেক্টো আৰ্ম অফ ৰাছিয়াছ ইণ্টেলিজেন্স এপাৰেটাছ। চ' এইবিলাক এপাৰেটাছ একচুৱেলি তেওঁলোকে ৰাছিয়ান ইণ্টেলিজেন্স নেটৱৰ্কৰ একচুৱেলি অংশীদাৰ হিচাপেহে কাম কৰি আছে বুলি উল্লেখ কৰিছে। ঠিক আছে, সো হাউএভাৰ ৰাছিয়ান মিনিষ্ট্ৰি অফ ফৰেন এফেয়াৰ্ছ ডিনাইড দি চাৰ্জেছ। চ' ৰাছিয়াৰ যিটো ফৰেন মিনিষ্ট্ৰি আছে তেওঁলোকে কিন্তু এই চাৰ্জটো কমপ্লিটলি ৰিজেক্ট কৰিছে। ঠিক আছে, US ষ্টেট ডিপাৰ্টমেণ্টে আৰু ক্লেইম কৰিছে যে কৈছে যে আমি ইয়াৰ এগেইনষ্টে RTৰ যিটো কেম্পেইন RTয়ে যিটো মানে ভূমিকা লৈছে ইন ডিছৰাপ্টিং যোনটো ইলেকশ্যন প্ৰচেছ বা ডেমক্ৰেটিক প্ৰচেছ সেইটোৰ এগেইনষ্টে তেওঁলোকে কৈছে কি আমি ইউনাইটেড কিংডম আৰু কানাডাৰ লগত মিলি পেলাই আমি এলাই বনাইছো আৰু আমি তেওঁলোকৰ এগেইনষ্টত যিখিনি থ্ৰেট তেওঁলোকে প্ৰজেছ কৰে RTয়ে সেইটোৰ এগেইনষ্টত আমি একশ্যন লৈ আহিছো আৰু আমি ভৱিষ্যতেও তেনেকুৱা ধৰণৰ কিছুমান ফৰ্মুলেটছ কৰিম প্লেন এণ্ড পলিচি যাতে ৰাছিয়াই মানে ৰাছিয়াই এনেকুৱা ধৰণৰ মেচিনেৰী ইউজ কৰি পেলাই মানুহৰ মাজত ডিছ ইনফৰমেশ্যন বা ইনফ্লুৱেঞ্চ গোটাব নোৱাৰে। চ' এইখিনি হ'ল একিউজেশ্যন দেট ৱাৰ মেড বাই US। ঠিক আছে, RT's editor in chief Margarita Simonian and several other journalists have been placed under sanctions by US. USA already steps loise aru dujon RT journalists were recently charged with aggravated assault. So these are the recent developments. Okay, recent developments. Okay, thik ase. সো নেক্সট RT's পজিশনস ইন ইন্ডিয়া, যদি ইন্ডিয়াত চাব কয় RT's সিগনিফিকেন্ট ভিউয়ারশিপ আছে আমাৰ ইয়াত উইথ কন্টেন্ট রিচিং টু লার্জার নাম্বার অফ ইংলিশ স্পিকিং অডিয়েন্সৰ মাজত RT's নিউজ খিনি সার্কুলেট হয় এন্ড অলসো এক্সপ্যান্ডিং ইটস রিচ ফ্রম হিন্দি ল্যাঙ্গুয়েজ সোশ্যাল মিডিয়া প্ল্যাটফর্ম। ওকে, আৰু আমাৰ পপুলারিটিও আছে ইন্ডিয়াত, যথেষ্ট সংখ্যক লোক স্পেশিয়ালি ইংলিশ স্পিকিং লোকৰ মাজত তেওঁলোকৰ পপুলারিটি আছে আৰু আদার পার্টস অফ দ্য ওয়ার্ল্ডতো আছে নট অনলি ইন ইন্ডিয়া, ক্লেইমিং দ্যাট ইটস মেইন মিশন, তেওঁলোকে RT কি ক্লেইম কৰে আমাৰ মেইন মিশনটো হ'ল টু কাউন্ট counter western narrative and offer Russia's perspective on global affairs. So this is your mission. This increased presence definitely is the presence of say India by India's jet popularity by say to a lot of associate pelaise US of definitely this increased presence has raised concerns in the west, particularly in US, which has accused RT of disseminating false information to মেনিপুলেট পাব্লিক অপিনিয়ন। তেওঁলোকে কৈছে যে এই পপুলাৰিটিৰ সুযোগ লৈ পেলাই RTয়ে বিভিন্ন ধৰণৰ ফল্ছ ইনফৰমেশ্যন স্প্ৰেড কৰে আৰু পাব্লিকৰ যিখিনি অপিনিয়ন থাকে টুৱাৰ্ডছ এ ক্লিন ডেমক্ৰেটিক প্ৰচেছ এইটো প্ৰভাৱিত কৰে। ঠিক আছে, অকে, চ' ৰাছিয়াই ৰেছপঞ্চ কি দিছে, ৰাছিয়াই কৈছে কি দিছে একিউশ্যন, তেওঁলোকে কৈছে মানে তেওঁলোকে ভাল পোৱা নাই এইটো কথা যিহেতু ৰাছিয়ান ইণ্টেলিজেন্স এজেঞ্চিকো তেওঁলোকে সামৰিছে। তেওঁলোকে কৈছে চ' আপোনালোকে জানে তেওঁলোকৰ লগত কল্ড ৱাৰ US এণ্ড ৰাছিয়া পুৰণা ইছ্যু আৰু মাজে মাজে এগ্ৰিভেটেড হৈ যায় বিভিন্ন ধৰণৰ ইছ্যু টানাটানি কৰি পেলাইও তেওঁলোকৰ মাজত ৰিলেশ্যনশ্বিপটো সেইটো তাৰমানে যথেষ্ট ঠিক নহয়। ঠিক আছে, ৰাছিয়ান ফৰেন মিনিষ্ট্ৰী স্পক্স ৱুমেন মাৰিয়া জাখাৰোভা হেজ ষ্ট্ৰংলি কণ্ডেম কৰিছে USক ফৰ ইজ একশ্যন এগেইনষ্ট RT এণ্ড আদাৰ ৰাছিয়ান মিডিয়া আউটলেটছ। ঠিক আছে, তেওঁ এটা ষ্টেটমেণ্ট ইছ্যু কৰিছিলে 16 ছেপ্টেম্বৰ 2024ত, তেওঁ ৰিজেক্ট কৰি দিছে US ফৰ লঞ্চিং উইথ চান, তেওঁ মানে যোনটো US এ কাম কৰিছে কৈছে ইউ আৰ ইজ নাথিং বাট ডুইং উইথ চানিং অন ৰাছিয়ান মিডিয়া এগেইনষ্ট ৰাছিয়ান মিডিয়া আৰু তেওঁলোকক একিউজ কৰিছে ৱাশ্বিংটনক মানে USক একিউজ কৰিছে অফ ষ্ট্ৰিপলিং ফ্ৰীডম অফ স্পীচ একৰছ দ্য গ্ল'ব, যে মানে ফ্ৰীডম অফ স্পীচ যোনটো আছে সেইটো আপোনালোকে বন্ধ কৰিব নোৱাৰে বাই বেনিং ৰাছিয়ান মিডিয়া বা তাৰ এলাইজ যোনবিলাক মিডিয়াজ আছে এটচেট্ৰা। চ' ফ্ৰীডম অফ যিসকলে প্ৰিলিমছ প্ৰিপেয়াৰ কৰি আছে তেওঁলোকক মই সুধিছো ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেশ্যন, ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেশ্যন আমাৰ আৰ্টিকল আমাৰ ভাৰতৰ কনষ্টিটিউশ্যনত কিমান নম্বৰ আৰ্টিকেলত আছে? অ'কে, ঠিক আছে,
According to Zakharova, the US attempting to manipulate global public opinion by censoring media that offers a perspective different from the mainstream Western narrative. So, তেওঁলোকে কৈছে USA বেলেগ একো কোৱা নাই by ordering this only, by requesting other countries to ban Russian media, এইবোৰ কৰি পেলাই তেওঁলোকে just manipulate কৰিব খুজিছে global public opinion বিলাক. ওকে, আৰু তেওঁলোকে সদায় এইটো বিচাৰে কি ইউএছএ যিটো কৈ আছে তাৰ মানে দেট ইজ দ্য কাৰেক্ট অনলি, চ' পাব্লিক অপিনিয়ন ডিষ্টৰ্ট কৰিব খুজিছে বা পাব্লিক অপিনিয়ন ডাইভাৰ্ট কৰিব খুজিছে টুৱাৰ্ডছ দ্য ইউএছ চাইড, ওকে, চ' সেইটো তেওঁ উল্টাকে একিউজ কৰিছে. চি একিউজ ইউএছ অফ ইউজিং ফিয়াৰ এণ্ড মিছ ইনফৰমেশ্যন টু কণ্ট্ৰল পাব্লিক ডিছকৰ্ছ. তেওঁ কৈছে কেৱল ৰিকুৱেষ্টে কৰা নাই, তেওঁলোকে ভয় খুৱাইছে বা ফিয়াৰ কৰিছে বা মিছ ইনফৰমেশ্যন স্প্ৰেড কৰিছে, চ' দেট মানে পাব্লিকে আৰ টিৰ দৰে চেনেল বা যিবিলাক চেনেলে বা যিবিলাক মিডিয়া প্লেটফৰ্মে ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেশ্যনছ বিলাক ধুনীয়াকে পাব্লিকৰ আগত অপিনিয়ন হিচাপে আনি আছে, সেইখিনিক যাতে তেওঁলোকে ডাইভাৰ্ট কৰিব পাৰে. আৰু কৈছে কি ৱাশ্বিংটনৰ বা ইউএছৰ এনেকুৱা ধৰণৰ এফৰ্টছ বিলাক আল্টিমেটলি বেকফায়াৰ হ'ব তেওঁলোকে, আৰু আল্টিমেটলি আৰ টিৰ দৰে চেনেলে ফিউচাৰত আৰু গ্ল' কৰিব যদি তেওঁলোকে এই পথতে ভালকে নিউজ প্ৰদৰ্শন কৰি থাকে. ঠিক আছে, চ' ইণ্ডিয়াৰ ৰেছপঞ্চ কি, ইণ্ডিয়ান গভৰ্ণমেণ্টে কোনো ধৰণৰ তেনেকুৱা অফিচিয়েল ৰেছপঞ্চ ইছ্যু কৰা নাই ইউএছএ ৰিকুৱেষ্ট কৰিছে যদিও আৰ টি বেন কৰিবৰ কাৰণে. আৰু মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ্ছে কৈছে কি এইটো আমাৰ ইণ্ডিয়াৰ ইছ্যু নহয়, ইট ডাজ নট পাৰ্টেইন টু ইণ্ডিয়া. ঠিক আছে, অফিচিয়েল ষ্টেটমেণ্ট এটা হিন্দুক ইছ্যু কৰিছিলে ৰিচেণ্টলি. ঠিক আছে, দ্য মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ ৰিমেইনছ চাইলেণ্ট অন দ্য মেটাৰ, ৰিফ্লেক্টিং ইণ্ডিয়াছ কেয়াৰফুল এপ্ৰ'চ বেলেঞ্চিং দ্য ফৰেন ৰিলেশ্যনছ উইথ বোথ ইউএছ এণ্ড ৰাছিয়া. মানে স্পেচিয়েলি ৰাছিয়া আমাৰ বহুত ভাল ফ্ৰেণ্ড হয় বহুত আগৰ পৰাই, আৰু চিম্পলি আমি কাৰোবাৰ ৰিকুৱেষ্টতে ৰাছিয়াৰ যিকোনো ধৰণৰ এটা বস্তু আমি বেন বা তেনেকুৱা ধৰণৰ আমি কৰিব নোৱাৰোঁ, যিটোৱে আমাৰ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনত প্ৰভাৱ পেলায়. ঠিক আছে, আৰু ইয়াতে মই সেইকাৰণে দিয়ে দিছোঁ ইণ্ডিয়া হিষ্টৰিকেলি মেইনটেইন টাইজ উইথ ৰাছিয়া, পাৰ্টিকুলাৰলি ইন ডিফেন্স এণ্ড এনাৰ্জি কৰ্পৰেশ্যন, এণ্ড ইট ইজ আনলাইকলি ডেট ইণ্ডিয়া উইল টেক এ ড্ৰাষ্টিক ষ্টেপ ডেট কুড ষ্ট্ৰেইন দিছ ৰিলেশ্যনশ্বিপ. ইণ্টাৰনেশ্যনেল ৰিলেশ্যনত ইণ্ডিয়া ইউএছ ৰিলেশ্যনশ্বিপ ভেৰি ইম্পৰ্টেণ্ট, ইণ্ডিয়া ইউএছ চৰি ইণ্ডিয়া ৰাছিয়া ৰিলেশ্যনশ্বিপ, আৰু এইটো আমাৰ অতি সোনকালে আপোনালোকৰ যিসকলে ক্লাছ কৰি আছে আমাৰ লগত তেওঁলোকে ইণ্টাৰনেশ্যনেল ৰিলেশ্যন পেপাৰ পঢ়িবই. ঠিক আছে, নেক্সট আমি গুচি গৈছো, হোৱাট ইজ দ্য ৰেছপঞ্চ অফ আদাৰ অৰ্গেনাইজেশ্যন টুৱাৰ্ডছ আৰ টি. চ' স্পেচিয়েলি এটা নিউজত আহিছিলে ফেচবুক বা মেটাই কি কৰিছে ৰিচেণ্টলি আৰ টি আৰু তাৰ এইটো চাওক. While New Delhi has seemingly refused to comply, মানে আমি ইমান ধৰণৰ গুৰুত্ব দিয়া নাই ৰিগাৰ্ডিং বেনিং অফ আৰ টি অন দ্য ৰিকুৱেষ্ট অফ ইউএস, হাউএভাৰ ফেচবুক অনাৰ মেটা অন দ্য মানডে ছেপ্টেম্বৰ 16th কি কৈছে, আমি আৰ টি বেন কৰিছো, ৰাছিয়া ছেগনিয়া এণ্ড আদাৰ ৰাছিয়ান ষ্টেট মিডিয়া নেটৱৰ্কো তেওঁলোকে নিজৰ প্লেটফৰ্মৰ পৰা বেন কৰিছে বুলি উল্লেখ কৰিছে. ঠিক আছে, দ্য মাৰ্ক জুকাৰবাৰ্গ অ'ন কোম্পানী ছেড দেট দিছ আউটলেটছ হেড এমপ্লয়ড ডিচেপ্টিভ টেকটিক্স টু কেৰি আউট কভাৰ্ট ইনফ্লুৱেঞ্চ এণ্ড অপাৰেশ্যন আউটলাইনছ. এইটো একিউজ কৰি পেলাই তেওঁলোকে বেন কৰি দিছে নিজৰ প্লেটফৰ্মৰ পৰা. ঠিক আছে, চ' মিডিয়া ৰেগুলেশ্যনৰ কথা যদি আমাৰ ইণ্ডিয়াৰ কথা কয়, কেইটামান বস্তু আপোনালোকে অলপমান পঢ়ি ল'ব. প্ৰেছ কাউন্সিল অফ ইণ্ডিয়া মই সেইকাৰণে লৈ আহিছোঁ ইন দিছ কনটেক্সট বিকজ আমি যিবোৰ কাৰেণ্ট এফেয়াৰ্ছ পঢ়োঁ তাৰ লগত কিছুমান টপিক পঢ়ি যাব লাগে. সেইকাৰণে মই কৈ গৈছোঁ যে এতিয়া মই আগৰ ভিডিঅ'টোত যে কৈছিলোঁ মই কোৱা কথাবিলাক বা আমি টিচাৰে যিখিনি কথা কয় আপোনালোকে মাজে মাজে নোট কৰি যাব. ছাপ'জ মই এইটো যোনটো ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেশ্যন সুধিলোঁ তাৰ আগতে সেই কথাটো যদি মই নিলিখিলে মই পিছত এই বস্তুখিনি পিডিএফ আকাৰে মানে পালেও মোৰ লাভ নাই, কাৰণ পিডিএফতটো মোৰ হেণ্ড ৰাইটিং মোষ্ট নাথাকে. অ'কে, চ' আপোনালোকে জানে প্ৰেছ কাউন্সিল অফ ইণ্ডিয়া ষ্টেটুটৰী এণ্ড কোৱাচি জুডিচিয়েল বডি, এইটো কিহৰ মতে এষ্টাব্লিছ হৈছিলে, এনি এক্ট আছিলে নেকি যাৰ আণ্ডাৰত প্ৰেছ কাউন্সিল অফ ইণ্ডিয়া এষ্টাব্লিছ হৈছিলে এইটো মোক কমেণ্ট বক্সত জনাব. ঠিক আছে, তেনেকে বেচিকেলি অ'কে, চ' মই ইয়াতে দিয়ে দিছোঁ প্ৰেছ কাউন্সিল এক্ট 1978, নিড ফৰ মিডিয়া পাৰ্চনছ এণ্ড জাৰ্নেলিষ্ট টু ছেল্ফ ৰেগুলেট এণ্ড এক্ট এজ এ ৱাটছ ডগ ফৰ মিডিয়া কণ্টেণ্ট এট লাৰ্জ to access if it is goes against public press ethics and public interest. ekini teoloke sai thik ase teneke in case of film and all apnar amar censor board boli je koy tar full name to ki hoy keneke work kore ekini apnaloke sabo lagibo tar logor related thaka act jun kon ase cable television network regulation act aro tate kiba amend hoyse niki 2023 tar kane ki notification ahisile তেনেকুৱা ধৰণৰ কি আছে আপোনালোকে সেইখিনি চাব. চ' মই কোৱা কথাখিনি আপোনালোকে নোট কৰি যাব আৰু চাৰ্চ কৰাত আপোনালোকে কিতাপত বা যি নোটছ আছে আপোনালোকে বনাবৰ কাৰণে ৰেডি কৰি যাব. চ' এইখন একটো কি বেচিকেলি কিহৰ কাৰণে ইন্ট্ৰডিউচ কৰা গৈছিলে, টু কাপ দ্য মেনেজ অফ ইলিগেল কেবল টেলিভিশ্যন নেটৱৰ্কছ এণ্ড ৰেগুলেট দ্য প্ৰগ্ৰামিং এণ্ড এডভাৰটাইজিং কণ্টেণ্ট অন টেলিভিশ্যন. ঠিক আছে,
তেনেকে আই টি ইন্টারমিডিয়েটরি গাইডলাইন্স এন্ড ডিজিটাল মিডিয়া এথিক্স কোড রুলস আছে 2021, যিখন মিনিষ্ট্রি অফ ইলেকট্রনিক্স এন্ড ইনফরমেশন টেকনোলজি 21ত নোটিফাই কৰিছিলে। সো কেতিয়াবা এনেকৈ এম চি কিউ আহিব পাৰে, আই টি ইন্টারমিডিয়েটরি গাইডলাইন্স এন্ড ডিজিটাল মিডিয়া এথিক্স কোড রুলস 2021 খন কোনে ইমপ্লিমেন্ট কৰিছিল, তেতিয়া আপোনালোকে মেইটি বা মিনিষ্ট্রি অফ ইলেকট্রনিক্স এন্ড ইনফরমেশন টেকনোলজি বুলি লিখিব লাগিব। আৰু কিহৰ কাৰণে আছে ৰুলখন, দিস রুলস প্রোভাইড ডিউ ডিলিজেন্স টু বি ফলোড বাই এন ইন্টারমিডিয়ারি ইনক্লুডিং সোশ্যাল মিডিয়া ইন্টারমিডিয়ারি হোয়াইল ডিসচার্জিং ইটস ডিউটি গ্রিভেন্সেস রিজার্ভেশন মেকানিজম এন্ড ডিজিটাল মিডিয়া কোড এথিক্স। সো এইখিনি কারণে ব্যবহার হয় বা এইবিলাক যাতে মেইনটেইন হয় তার কারণে রেগুলেটরি অথরিটি হিসাবে বা রেগুলেটরি রুলস হিসাবে কাম করে। ঠিক আছে, সো মোক আৰু এটা কুৱেশ্যন, যিসকলে মেইনছ আনচাৰ ৰাইটিং প্ৰেক্টিচ কৰি থাকে বা জেনেৰেল আনচাৰ ৰাইটিং প্ৰেক্টিচ কৰি থাকে, তেওঁলোকে লিখিবচোন, এই যে আমি চেঞ্চৰশ্বিপ লগাওঁ মিডিয়াৰ ওপৰত বা আমি নলগাওঁ একচুৱেলি, চ' যিবিলাক ৰেগুলেটিং এক্টছ থাকে বা যিবিলাক এমেণ্ডমেণ্টছ আহি থাকে বা যিবিলাক নটিফিকেশ্যন হৈ থাকে, অ'কে, ৰিগাৰ্ডিং চেঞ্চৰশ্বিপ, অ'কে, ইন কেছ অফ প্ৰেছেই হওক, হা, চ' সেইবিলাকৰ প্ৰ'জ আৰু কনছ কি হয়, মানে সেইখিনি প্ৰ'জ আৰু কনছ আপোনালোকে দুভাগ মানে বনাই আপোনালোকে নিজৰ নোটছত বনাব আৰু মোকো মেইল কৰি পেলাই পঠাব পাৰে, মই চাম। মোৰ মেইল আইডিটো আপোনালোকে জেনেৰেল, আপুনি চেণ্ট পেপাৰ একাডেমী @gmail.com আপোনালোকে মেইল কৰি দিব, অ'কে। চ' আৰু যদি আপোনালোকে, মই খুব কৈছোঁ, আমাৰ এটা খুব ভাল চিৰিজ আছে, ৰাইট ফ্ৰম এনিৱেৰ চিৰিজ, অনলি আই থিংক ₹3333, এইটোত পাৰ্টিচিপেট কৰি লওক, যিখিনি মনত আহে 50টা কুৱেশ্যন আপোনালোকে ধুনীয়াকৈ কৰিব পাৰিব, আপোনালোকৰ এনচাৰ ৰাইটিং ইম্প্ৰুভ হ'ব, আমি চেক কৰি দিম ধুনীয়াকৈ, ইমপ্লিমেণ্ট কৰি দিম, ষ্ট্ৰাকচাৰ কেনেকুৱা হৈছে সেইখিনিও চাই দিম আপোনালোকক, অ'কে। চ' এইখিনি মোক লিখি পেলাই পঠাই দিব, অ'কে। চ' আমাৰ ফুল টাইম বেটছত যোনটো অগ্নি আৰু আজিয়া বেটছ, আক্সাই বেটছটো আমি মেইনছৰ ৰিজাল্ট দিয়াৰ পিছত লঞ্চ কৰি আছোঁ, অতি সোনকালে অগ্নি আৰু আজিয়া বেটছটো আমাৰ 15 ছেপ্টেম্বৰত অলৰেডি লঞ্চ হৈ গৈছে, আৰু কোনোবা যদি আৰু লেটকে এডমিশ্যন ল'ব বিচাৰিছে তেতিয়াহ'লে আপোনালোক মষ্ট ৱেলকাম, অতি সোনকালে যোগ কৰক আমাক। অলৰেডি আমাৰ কেইটামান ক্লাছ আগবাঢ়িছে ফ্ৰম 15th, আৰু আমি বিচাৰোঁ যে যিসকল লোক আছে, যিসকল এক্সপাইৰেণ্ট আছে, তেওঁলোকে যাতে ৰিজনেবল ৰেটত আহি পেলাই এটা কোৱালিটি এডুকেশ্যন পায়। আমি কমাৰ্চিয়েলি ইমান এডভাৰটাইজমেণ্ট নকৰোঁ, উই ফ'কাচ অন 1-to-1 মেণ্টৰশ্বিপ, অ'কে। আৰু আমাৰ তাৰে ডেমো, আপোনালোকে ডেমো ক্লাছেছো আপোনালোকে পাই যাব, ডেমো ক্লাছৰ কাৰণে আপোনালোকে যাব পাৰিব www.sandpaper.guru, এইটো ৱেবছাইটত গৈ পেলাই ডেমো ক্লাছৰ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে, নহ'লে বা আমাক এই যোনটো নাম্বাৰ আছে 7638032775 তাতো ৰিকুৱেষ্ট কৰিব পাৰে, নহ'লে ডাইৰেক্ট আমাক ফোনো কৰিব পাৰে, হোৱাটছএপত মেছেজ কৰিব পাৰে, বা ডাইৰেক্ট এডমিশ্যন ল'ব যদি খোজে তেতিয়াহ'লে আগনি আজিয়া বেয়া চেনেকে আছে, আপোনালোকে গৈ পেলাই ৱেবছাইটতো এডমিশ্যন ল'ব পাৰে বা আমাক ফোন কৰিও এডমিশ্যন ল'ব পাৰে। কথাটো হ'ল কি, আমাৰ যিটো এপ্ৰ'চ হয়, এপ্ৰ'চটো হয় কি, ফাৰ্ষ্ট এটেম্পত এটলিষ্ট আপুনি যাতে ক্লিয়াৰ কৰে, আমাৰ এটেম্পত ক্লিয়াৰ কৰে, সেইটোৱে আমাৰ জাষ্ট মটিভ। ঠিক আছে, চ' আমি বহুত বেছি আপোনালোকক পঢ়াৰ বুজা নিদিওঁ, মেটেৰিয়েল আমি বহুত বেছি নিদিওঁ, আমি কি দিম আপোনালোকক, স্মাৰ্ট ষ্টাডি কেনেকৈ কৰিব লাগে সেইটো দিম, স্মাৰ্ট ষ্টাডি কেনেকৈ কৰিব লাগে সেইটো দিম। আৰু আমি এটা কথা জানো যে কিছুমান চিৰিজো আমাৰ শ্বৰ্ট টাৰ্ম কোৰ্চ আছে, দেখিছে আপুনি প্ৰিলিমছ টেষ্ট চিৰিজ, কেছ ষ্টাডি চিৰিজ, কম্বো পেকো ল'ব পাৰে, নহ'লে আপোনালোকে ইণ্ডিভিজুৱেল কোৰ্চো ল'ব পাৰে, প্ৰিলিমছ টেষ্ট চিৰিজ, কেছ ষ্টাডি চিৰিজ, ৰাইট ফ্ৰম এনিৱেৰ চিৰিজ আৰু এছে ৰাইটিং চিৰিজ, চাৰিটা চিৰিজ আছে। ঠিক আছে, চ' কথাটো হ'ল কি, আপোনালোকে স্মাৰ্ট ষ্টাডি কৰিবৰ কাৰণে, 1-to-1 মেণ্টৰশ্বিপ পাবৰ কাৰণে, ডাইৰেক্টলি চিভিল ফৰ্মাৰ চিভিল ছাৰ্ভেণ্টৰ পৰা গাইডেঞ্চ পাবৰ কাৰণে, অ'কে, সেইখিনি ডাইৰেক্ট যোগাযোগ কৰক, কাৰণ এওঁলোকৰ নিচিনা ফৰ্মাৰ চিভিল ছাৰ্ভেণ্টৰ নিচিনা এক্সপিৰিয়েঞ্চ আই ডোণ্ট থিংক যে কাৰোবাৰ থাকিব, অ'কে, কাৰণ দে হেভ ক্ৰেক দ্য এক্সামিনেশ্যন, দে ন' প্ৰ'জ এণ্ড কনছ, আৰু ষ্টিল যদি আপুনি ভাবে, অ'কে, ইউ কেন গ' এণ্ড ভিজিট আদাৰ চেণ্টাৰ্ছ অলছ' আৰু তাতে যদি আপোনালোকৰ পিছত সময় বা আপোনালোকৰ ধন দিয়াত প্ৰব্লেম হয় তেতিয়াহ'লে আপোনালোকে আমাক এপ্ৰ'চ কৰিব পাৰে। বাট মই কৈছোঁ কি, আমাৰ কাৰণে এক মাহ 2 মাহ যথেষ্ট ইম্পৰ্টেণ্ট, চ' ডু নট ৱেষ্ট ইয়'ৰ টাইম ইন আননেচেচেৰী প্লেচেছ বাই ৱাচিং হোৰ্ডিংছ, বেনাৰ্ছ এণ্ড এভৰিথিং ইন ছ'চিয়েল মিডিয়াজ এণ্ড ষ্ট্ৰীটছ, চ' কাম টু আছ, এটলিষ্ট উই কেন গেৰেণ্টি ইউ দিছ ইজ দ্য বেষ্ট APSC institution, APSCC institution in Assam, because we are the only institution that specializes in APSCC only. আমি কোনো বেলেগ এক্সামৰ কাৰণে নপঢ়াওঁ, আমি অকল APSC কাৰণে পঢ়াওঁ, আৰু আমি ফলছ প্ৰমিছ নকৰোঁ যে আমি UPSC 100টা ক্লিয়াৰ কৰি দিম, বেলেগত কিবা ক্লিয়াৰ কৰি দিম, আমি APSC 100% ৰিজাল্ট দিয়াৰ কাৰণে 100% ৰিজাল্টছ ইন APSC আমি টাৰ্গেট কৰিম। ঠিক আছে, অ'কে, চ' ছিটছ আৰ লিমিটেড, প্লিজ জইন আছ, এণ্ড ইফ ইউ হেভ লাইক আৱাৰ ভিডিঅ' প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব চেণ্টাৰ ফৰ APSC, আৰু আমাৰ লগত ইমান ধুনীয়া ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে মোক কমেণ্ট বক্সত কমেণ্ট কৰিব, #IPrefer।
sandpaper. Thank you and good night.